SCERT ODL মুডত যিসকলে D.El.Ed সম্পূৰ্ণ কৰিলে সেইসকলে চাকৰি নেপাব নেকি সেইসকলৰ কিবা সমস্যা হ'ব নেকি যেটো NIS-ৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ যি ৰায় ৰায়ৰ পাছতে অসম চৰকাৰৰ শিক্ষা বিভাগৰ ফালৰ পৰা যি জাননী ওলাইছে আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়াইও এই বিষয়ত যি কথা শেহতীয়াকৈ স্পষ্টভাৱে কৈছে এই কথাখিনিয়ে SCERT-ৰ ODL-সকলৰ মনতো নানা চিন্তাৰ সৃষ্টি কৰিছে আৰু সেই সম্পৰ্কতে ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ যিহেতু আমাক বহুজনে সুধি আছে যে SCERT-ৰ ODL-ৰ ক্ষেত্ৰত কিবা সমস্যা হ'ব নেকি মই ভিডিঅ'টো চমুকৈ কথাকেইটা কৈছোঁ যে আপোনালোকে প্ৰথমতে LP আৰু UP-ৰ এডভাৰটাইজটো চাওক মই ইয়াতে LP-ৰ এডভাৰটাইজটো দেখুৱাইছোঁ ইয়াতে লিখা আছে যে 2 ইয়েৰ ডিপ্ল'মা ইন এলিমেণ্টৰী এডুকেশ্যন যে প্ৰাথমিক শিক্ষাৰ দুবছৰীয়া ডিপ্ল'মা থাকিব লাগিব বুলি কৈছে ইয়াতে এচেঞ্চিয়েল কোৱালিফিকেশ্যনত তো দুবছৰীয়া ডিপ্ল'মা থাকিব লাগিব সেইখিনিতে কথাটো সোমাই আছে লগতে আছাম টেট বা CTET পাছ হ'ব লাগিব সেই কথাখিনি গম পাইছেই এতিয়া মই D.El.Ed-ৰ সম্পৰ্কত ক'ব বিচাৰিছোঁ ইয়াতে ক'ৰ D.El.Ed হ'ব সেইটো কথা কোৱা নাই যে SCERT-ৰ হ'বনে বেলেগৰ হ'ব ODL নে ৰেগুলাৰ হ'ব একো কথা কোৱা নাই মুঠতে দুবছৰীয়া D.El.Ed হ'ব লাগিব এতিয়া SCERT-ৰ যিসকলে ৰেগুলাৰ মুডত D.El.Ed কৰিলে সেইসকলৰতো একো সমস্যাৰ কথাই নাই এণ্ট্ৰেঞ্চৰ মাধ্যমেৰে গৈ যথেষ্ট নীতি নিয়মৰ মাজেদি SCERT-ৰ ৰেগুলাৰ মুডত যিসকলে D.El.Ed কৰিছে সেইসকলে চাকৰি পোৱাৰ ক্ষেত্ৰতো একো অসুবিধা নাই সেইটো কথা সকলোৱে বুজি পায় এটা কথা হ'ল যে SCERT-ৰ ODL মুডটোলৈ বিভিন্ন ধৰণৰ আপত্তিজনক কথা আছে বিভিন্ন অভিযোগ আছে এতিয়া ইন চাৰ্ভিছ টিচাৰ নোহোৱাকৈও বহুতে D.El.Ed কৰিছে বুলি অভিযোগ আছে আৰু এইখিনি কম সময়ৰ ভিতৰতে এই দুবছৰীয়া D.El.Ed সম্পূৰ্ণ কৰিছে বুলিও অভিযোগ আছে কিন্তু এই অভিযোগখিনি যদিও উত্থাপিত হৈ আছে আৰু বিশেষকৈ SCERT-ৰ ৰেগুলাৰসকলে আগৰে পৰাই এই কথাটো সহজে গ্ৰহণ কৰা নাই কম সময়ৰ ভিতৰতে D.El.Ed কৰাটো আৰু সমান অধিকাৰ পাই চাকৰি পোৱাটো বিচৰা নাই আৰু আগতেই এবাৰ SCERT-ৰ ৰেগুলাৰসকলে অগ্ৰাধিকাৰ বিচাৰি এটা আইনগত মানে আইনী এখন যুঁজ হৈছিল যদিও শেষত ৰেগুলাৰসকলক অগ্ৰাধিকাৰ দিয়া কোনো ধৰণৰ কথা গুৱাহাটী হাইকোৰ্টে প্ৰকাশ নকৰিলে আৰু NIS-ৰ লগত এখন যুঁজ আগতেও হৈ থাকে আৰু NIS-ৰ সন্দৰ্ভত শেহতীয়াকৈ যি সিদ্ধান্ত হৈছে সেইখিনি কথা আপোনালোকে গমেই পাইছে আৰু NIS-ৰ বিষয়টো উত্থাপিত হোৱাৰ লগে লগে SCERT-ৰ ODL-ৰ কথাখিনি এতিয়া বেছিকৈ চৰ্চালৈ আহিছে কাৰণ NIS-ৰ কেণ্ডিডেটসকলে NIS D.El.Ed-ৰ কেণ্ডিডেটসকলে এই কথাটো কৈছে যে তেওঁলোক যদিহে ইন চাৰ্ভিছ টিচাৰ ক্ষেত্ৰত অসুবিধা আছে SCERT-ৰ ODL-সকল কেনেকৈ বৈধ হ'ল সেইখিনিওতো ইন চাৰ্ভিছ টিচাৰে আছিলে SCERT-ৰ ODL-এ যদি কৰিব পাৰে NIS D.El.Ed-এ কিয় কৰিব নোৱাৰে দুয়োবিধেইতো ইন চাৰ্ভিছ টিচাৰ ইত্যাদি ইয়াতে সপক্ষে বিপক্ষে ধেৰ যুক্তি আছে আৰু বিষয়টোৰ সন্দৰ্ভত কথাখিনি কৈ থাকিলে বহুত দীঘল হ'ব কিন্তু মই আপোনালোকে যিহেতু আমাক সুধি আছে বহুজনে আমাক মেছেজ কৰি বা কমেণ্ট ছেকশ্যনত লিখি আছে SCERT-ৰ ODL-ৰ কিবা সমস্যা হ'ব নেকি বা এপ্লাই কৰিব পাৰিব নে নোৱাৰে এতিয়া SCERT-ৰ ODL-টো কিমান মানে আপত্তিজনক সেই কথাখিনিলৈ মই নাযাওঁ মই এইটোৱেই ক'ম যে এই যি এডভাৰটাইজ সেই এডভাৰটাইজত ইয়াতে SCERT-ৰ ODL-ৰ সম্পৰ্কত কোনো ধৰণৰ নটিচ এতিয়ালৈকে DW-এ প্ৰকাশ কৰা নাই অৰ্থাৎ তেওঁলোকে আবেদন কৰাত মানে অনলাইন এপ্লাই কৰাত কোনো ধৰণৰ বাধা নাই আৰু NIS-ৰ ক্ষেত্ৰতো আচলতে অসমত কোনো ধৰণৰ ৰায় হোৱা নাছিল এইটো উত্তৰাখণ্ডৰ বিষয় আছিলে গৈ গৈ সুপ্ৰিম কোৰ্ট পালেগৈ আৰু সুপ্ৰিম কোৰ্টৰ ৰায় মানিবলৈ যিহেতু অসম চৰকাৰ বাধ্য গতিকে NCT-এ কোনো ধৰণৰ চূড়ান্ত সিদ্ধান্ত নোলোৱা পৰ্যন্ত NIS D.El.Ed-ৰ ক্ষেত্ৰত এটা অমীমাংসিত বিষয় হৈ আছে তে সেই প্ৰসংগটোলৈ নগৈ মই SCERT-ৰ ODL-ৰ ওপৰত কৈ আছোঁ যে SCERT-ৰ ODL-ৰ কেণ্ডিডেটসকলে এইবাৰ এডভাৰটাইজত এপ্লাই কৰাত কোনো ধৰণৰ বাধা নাই যিহেতু তেওঁলোকৰ
ডিপ্লোমা খনত যে ডিএলএডৰ ডিপ্লোমা তাত স্পষ্টভাৱে দুবছৰীয়া ডিপ্লোমা বুলি লিখা আছে আৰু মই চাইছিলো সেইখন তাত এটা স্পষ্টভাৱে দুবছৰীয়া ডিপ্লোমা বুলি লিখা আছে আৰু এডভাৰটাইজতো কৈছে যে দুবছৰীয়া ডিপ্লোমা যিসকলৰ আছে মানে দুবছৰীয়া ডিপ্লোমাটোৱে বিচাৰিছে সেইসকলে এটা আবেদন কৰিব পাৰিব আৰু এন আই এছৰ ক্ষেত্ৰত কথাটো ওঠৰ মাহ বিষয়টো আহি গ'ল চৌবিছ মাহ ওঠৰ মাহক লৈ পেলাই সমস্যাটো আহিল আৰু এন আই এছৰ ক্ষেত্ৰতো ভুলটো আচলতে কেণ্ডিডেটসকলৰ নাছিল তেওঁলোকে প্ৰথম বছৰৰ কাৰণে এডমিশ্যন লৈ আকৌ পৰৱৰ্তী সময়ত দ্বিতীয় বছৰৰ কাৰণে এডমিশ্যন লৈছে তেওঁলোকে প্ৰথম বছৰ এডমিশ্যন লৈ দ্বিতীয়বাৰ ছমাহৰ কাৰণে এডমিশ্যন লোৱা নাছিল ওঠৰ মাহ হ'বলৈ কিন্তু এইটো গোটেই পাঠ্যক্ৰম প্ৰস্তুত কৰোঁতাসকলে আৰু এন আই এছৰ ফালৰ পৰা যিখিনি কথা সিদ্ধান্ত কৰিলে আৰু আমাৰ শেহতীয়াকৈ অসম ভাৰতৰে লক্ষ লক্ষ লোক এই বলিৰ প্ৰথা সজোৱাৰ দৰে হ'ল তেওঁলোকৰ ভুল নীতিৰ বাবে আৰু শেষত বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে যিয়ে নহওক এই ভিডিঅ'টোৰ মূল এই কথাখিনি ক'ব বিচাৰিছোঁ যে এছ চি আৰ টিৰ ODL মোডত যিসকলে ডি এল এড কৰিলে ভৱিষ্যতে তেওঁলোকক যদি বাধা দিয়া হয় বা তেওঁলোকক নাকচ কৰা হয় তেতিয়াহ'লে সেইটো কথা ক'ব নোৱাৰি ভৱিষ্যতটোৰ কথা কেতিয়া এতিয়াই কেতিয়াও ক'ব নোৱাৰি আৰু অন্য হয়তো এডভাৰটাইজত আগন্তুক আহিব লগা অন্যান্য এডভাৰটাইজত শিক্ষক শিক্ষা বিভাগৰ তাত যদি কিবা বাধা দিয়ে সেইটো কথা এতিয়াই ক'ব নোৱাৰি কিন্তু বৰ্তমান যিটো বিজ্ঞাপনৰ কথা আমি আলোচনা কৰি আছোঁ 2023 চনৰ 26 ডিচেম্বৰ দিনাখন যিটো এডভাৰটাইজ প্ৰকাশ পাইছিলে সেই এডভাৰটাইজৰ ভিত্তিত এছ চি আৰ টিৰ ODLসকলে এপ্লাই কৰিব নোৱাৰাৰ কোনো কাৰণ নাই কাৰণ তেওঁলোকৰ ডিপ্ল'মা দুবছৰীয়া লিখা আছে এতিয়া তেওঁলোকে ইন ছাৰ্ভিচ টিচাৰ হৈ কৈছিল কোনোবা ফ্ৰেছ কেণ্ডিডেটে কৈছিল এই কথাবিলাক ছিলেকশ্যন কমিটিয়ে বিবেচনা কৰিব কিন্তু এপ্লাই কৰাত তেওঁলোকক এতিয়ালৈকে কোনো বাধা দিয়া নাই সেই কথাটোৱে মই ভিডিঅ'টো জোৰ দি কৈছোঁ গতিকে আজিৰ পৰা এইটো কথা যিসকলে সুধি আছিলে অন্ততঃ মানে এই ইমানবিলাক দুশ্চিন্তা কৰি থাকিব নালাগে আবেদন কৰক চাকৰিৰ বাবে আৰু বিকল্প যিটো ADRE গ্ৰেড 3 আৰু গ্ৰেড 4ৰ যিবিলাক কথা আছে তাত যিহেতু ইয়াত DL.Ed.ৰ প্ৰসংগটো নাই গতিকে তেওঁলোকে অন্ততঃ বিকল্প এটা ৰাস্তা উলিয়াই লোৱাটো ভাল অকল টেটৰ চাকৰিটোকে বিচাৰি থাকিব লাগিব কথা নাই সেইখিনি এন আই এছৰ অধীনৰ DL.Ed.ই হওক বা অন্যান্যসকলেই হওক যিহেতু প্ৰায়খিনি মই ভাবিছোঁ সৰ্ভাগখিনিয়েই এই DL.Ed.ৰ লোকসকলে গ্ৰেড 3 বা গ্ৰেড 4ৰ কাৰণে এপ্লাই কৰিছে গতিকে তাৰ কাৰণে পঢ়া শুনা কৰক বিকল্প এটা থাকে সিদ্ধান্ত থাকিব লাগে তেতিয়া জীৱনত কেতিয়াও বিপদৰ সন্মুখীন হ'বলগীয়া নহয় কিন্তু মূল কি কথা ক'লোঁ গম পালে SCERT ODL এপ্লাই কৰক এই কথা ভাবি থাকিব নালাগে আৰু বহুতে আমাক সুধি আছে আৰু বিভিন্ন হোৱাটছআপ গ্ৰুপবিলাকত কোনোবাই কোনোবাই তেওঁলোকক নানা ধৰণৰ কথা লিখি আছে এইবিলাক কথাত ইমান মনোযোগ নিদিব এডভাৰটাইজত কি লিখা আছে DEE-ৰ ৱেবছাইটত কি দিয়া আছে সেই কথাখিনিত গুৰুত্ব দিয়ক যে এডভাৰটাইজ আৰু DEE-ৰ অফিচিয়েল ৱেবছাইট এইখিনিৰ ওপৰত ভিত্তি কৰিয়েই আপোনালোকৰ হ'ব হোৱাটছআপ গ্ৰুপত কোনে কাক গালি পাৰিলে কোনে কি কমেণ্ট দিলে কি ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিলে সেইখিনিত মাথা মাৰি থাকিব নালাগে আৰু আমি আপোনালোকৰ সহায়ৰ কাৰণে আছোঁ কিবা যদি আপোনাৰ মনত প্ৰশ্ন উদয় হৈছে কমেণ্ট ছেকশ্যনত লিখক আমি পৰৱৰ্তী সময়ত ভিডিঅ'ৰ যোগেদি আপোনাক তথ্যখিনি দিবলৈ চেষ্টা কৰিম আৰু চাই থাকিব ইউটিউবত কুমাৰ বসন্ত আসাম ধন্যবাদ